নমস্কাৰ ছাত্র ছাত্রীসকল যিসকল ছাত্র ছাত্রী 2021 বৰ্ষত মেট্ৰিক ফাইনেল এক্সামত অনুষ্ঠিত হ'বলগীয়া আছে তেওঁলোকৰ বাবে আজি মই লৈ আছোঁ যে তোমালোকৰ যিটো দাপোন আছে সো দাপোনৰ পৰা তোমালোকক আজি মই কেইটামান অসমীয়া ব্যাকৰণ দেখাই দিম সো যিকেইটা অসমীয়া ব্যাকৰণ তোমালোকক দেখাম সেইকেইটা আগন্তুক মেট্ৰিক ফাইনেল এক্সামত অহাৰ খুবই সম্ভাৱনা আছে বা বহুত গুৰুত্বপূৰ্ণ সো গতিকে ছাত্র ছাত্রীসকল তোমালোকে ভিডিঅ'টো স্কিপ নকৰক সম্পূৰ্ণ চাই থাকিবা সো আৰু যদি তোমালোকৰ ওচৰত দাপোন থাকে দাপোন উলিয়াই লোৱা মই কোনকেইটা তোমালোকক দেখাই দিওঁ সেইকেইটা তোমালোকে ভালদৰে বুজিবলৈ চেষ্টা কৰিবা আৰু মনোযোগেৰে চাই যাবা সো এতিয়া মই তোমালোকক দেখাই দি আছোঁ কেইটামান ইম্পৰ্টেণ্ট কমন ব্যাকৰণ সো স্ক্ৰিপ্ট নকৰক সম্পূৰ্ণ চাই থাকিবা মই তোমালোকক দেখাই দি আছোঁ সো ইয়াত চোৱা যে অসমৰ বিভিন্ন জিলাৰ বাছনি পৰীক্ষাত অহা ব্যাকৰণৰ অংশ আগবঢ়াইছে সো ইয়াত চোৱা তোমাৰ প্ৰথম দি আছে সন্ধি ভাঙা সো তোমালোকৰ আজিৰ টু ভিডিঅ'ৰ জৰিয়তে মই তোমালোকক দেখাম সন্ধি ভাঙা সন্ধি জোৰা লগোৱা ব্যাকৰণ সন্ধি ভাঙা সন্ধি জোৰা লগোৱা বিপৰীত শব্দ আৰু সমাৰ্থক শব্দ এই চাৰিটা তোমালোকক আজিৰ এইটো ভিডিঅ'ৰ জৰিয়তে মই তোমালোকক দেখাই দিম সো ইয়াত চোৱা প্ৰথম দি আছে সন্ধি ভাঙা তাৰমানে ইয়াত হিমযুগ আলয় হিমালয় মানে সন্ধি ভাঙি দি আছে তাত জোৰা লগাব লাগিব হিমযুগ আলয় হিমালয় যথেষ্ট যথাযুগ ইষ্ট যথেষ্ট সো এইটো 19 চনত আহিছিলে আৰু এটা আছিলে তোমাৰ ইয়াত চোৱা তাৰপিছত তোমালোকে শিকিবা যে ভাবুক ভৌ যুগ উক ভাবুক এইটো শিকিবা সো যিকেইটা তোমালোকক দেখাই দি আছোঁ সেইকেইটা কমন মানে 2021 বৰ্ষত অহাৰ খুবই সম্ভাৱনা আছে যিকেইটা তোমালোকক দেখাই দি আছোঁ সেইকেইটা কমন হয় সো তাৰপিছত তোমালোকে শিকিবা ইয়াত চোৱা সূৰ্যোদয় সূৰ্য যুগ উদয় সূৰ্যোদয় তাৰপিছত শিকিবা সংস্কৃত সংযোগকৃত সংস্কৃত তাৰপিছত এইটো শিকিবা সংস্কাৰ সংযোগকাৰ সংস্কাৰ তাৰপিছত শিকিবা তোমালোকে হিমালয় হিমযুগ আলয় হিমালয় তাৰপিছত উচ্চল হ্যাঁ এইটো উৎযুগ চল উচ্চল তাৰপিছত শিকিবা তোমালোকে ইয়াত চোৱা যিকেইটা ইম্পৰ্টেণ্ট সেইকেইটাহে মই তোমালোকক দেখাই দি আছোঁ যে ইয়াত চোৱা শৰানন শৰানন মানে শৰযুগ আনন শৰানন তাৰপিছত শিকিবা পৰিযোগ ইচ্ছা পৰীক্ষা তাৰপিছত শিকিবা নীৰৱ নিযুগ ৰৱ নীৰৱ এইটো শিকিবা তাৰপিছত বিদ্যালয় বিদ্যাযুগ আলয় বিদ্যালয় 16 চনত আহিছিলে বহুত ইম্পৰ্টেণ্ট হয় এইটো তোমাৰ পৰীক্ষাত আহিয়ে থাকে তাৰপিছত চোৱা ইয়াত আছে তোমালোকৰ পৰিষ্কাৰ পৰিযোগ কাৰ পৰিষ্কাৰ এইটো শিকিবা সিংহাযুগ আসন সিংহাসন এইটো শিকিবা তাৰপিছত নমস্কাৰ নমযুগ কাৰ নমস্কাৰ এইটোও শিকিবা সো তাৰপিছত ইয়াত চোৱা তোমাৰ সন্ধি তাৰপিছত আছে ইয়াত চোৱা সন্ধি কৰা ইয়াত 2-3টা কমন আছে এই দুই তিনিটা কমন তোমালোকক দেখাই দি আছোঁ ইয়াৰ পৰা তোমালোকে শিকিবা যে দেৱযুগ আলয় দেৱালয় এইটো ইম্পৰ্টেণ্ট আছে এইটো তোমাৰ পৰীক্ষাত আহে তাৰপিছত আছে মহাযুগ উদয় মহাশয় এইটো শিকিবা তাৰপিছত মহেশ্বৰ মহাযুগ ঈশ্বৰ মহেশ্বৰ এইটো শিকিবা সো ইয়াৰ পৰা এইকেইটা তোমাৰ ইম্পৰ্টেণ্ট আছে কমন সো তোমালোকৰ সন্ধি ভাঙা আৰু জোৰাৰ লগত যিকেইটা দেখাইছোঁ এইকেইটাৰ পৰা তোমাৰ পৰীক্ষা থাকিব পাৰে সো ইয়াত চোৱা তাৰপিছত আছে বিপৰীত শব্দ হে বিপৰীত শব্দৰ পৰা তোমালোকৰ কমন আছে যে উশৃংখল শৃংখল এইটো তাৰপিছত দ্ৰুত এইটো নহয় চাৱাৰ অচাৱাৰ এইটো কমন আছে তাৰপিছত আৱিৰ্ভাৱ এইটো 19 চনত আহিছিলে এইটো কমন আছে আৱিৰ্ভাৱৰ বিপৰীত শব্দ হৈছে তোমাৰ ইয়াত চোৱা তিৰুভাৱ তিৰুভাৱ তাৰপিছত আছে তাৰপিছত শিকিবা তোমালোকে প্ৰাচীন আধুনিক এইটো শিকিবা এইটো মানে প্ৰাচীন আধুনিক তাৰপিছত তোমালোকে তাৰপিছত শিকিবা প্ৰখ্যাত আখ্যাত এইটো ইম্পৰ্টেণ্ট আছে তিৰস্কাৰ পুৰস্কাৰ এইটো ইম্পৰ্টেণ্ট আছে তাৰপিছত তোমালোকৰ শিকিবা ইয়াত চোৱা সপোন দিঠক সুন্দৰ কুৎসিত এইটো ইম্পৰ্টেণ্ট আছামী ফুৰিয়াদী এইটো ইম্পৰ্টেণ্ট আছে তাৰপিছত মূৰ্খ জ্ঞানী তাৰপিছত শিকিবা বিপদ সম্পদ তাৰপিছত ক্ষীণ শকত তাৰপিছত প্ৰাচ্য প্ৰচ্ছাত্য এইটো 19 চনত আছিলে আৰু এইটো শিকিবা শেষ আৰম্ভ এইটো এইকেইটা তোমাৰ ইম্পৰ্টেণ্ট আছে যিকেইটা দেখাই দি আছোঁ প্ৰখ্যাত আখ্যাত তিৰস্কাৰ পুৰস্কাৰ তাৰপিছত এইটো শিকিবা অধম আৰু উত্তম সপোন দিঠক সুন্দৰ কুৎসিত আছামী ফুৰিয়াদী মূৰ্খ জ্ঞানী বিপদ সম্পদ ক্ষীণ শকত আৰু প্ৰাচ্য প্ৰচ্ছাত্য এইকেইটা তোমাৰ বিপৰীত শব্দৰ বহুত কমন ইম্পৰ্টেণ্ট তাৰপিছত সমাৰ্থক শব্দত আহিছোঁ সমাৰ্থক শব্দৰ পৰা তোমালোকে শিকিবা বা তোমালোকৰ কমন আছে ইয়াত চোৱা প্ৰথমৰ পৰা কুশুব ফুল ইম্পৰ্টেণ্ট আছে হাত ষষ্ঠ তাৰপিছত তোমালোকে শিকিবা ইয়াত চোৱা হাতী গছ তৰংগ ঢৌ হ্যাঁ তাৰপিছত শিকিবা বতাহ পৱন তাৰপিছত শিকিবা গছ বৃক্ষ তাৰপিছত ধৰা পৃথিৱী এইটো ইম্পৰ্টেণ্ট বিপদ আপদ এইটো ইম্পৰ্টেণ্ট আছে স্বামীপতি এইটো ইম্পৰ্টেণ্ট তাৰপিছত শিকিবা নতুন নবীন তাৰপিছত পুৰণি প্ৰাচীন তাৰপিছত শিকিবা তোমালোকে সপোন স্বপ্ন এইটো ইম্পৰ্টেণ্ট আছে তাৰপিছত শিকিবা তোমালোকে ইয়াত চোৱা টান কঠিন তাৰপিছত হাতী গছ তাৰপিছত ভূত প্ৰেত ফুল পুষ্প সো এইকেইটা তোমালোকৰ 2021 বৰ্ষত অহাৰ ইম্পৰ্টেণ্ট সমাৰ্থক শব্দ কমন আছে এইকেইটা সো ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ যদি এইকেইটা দিবলগীয়া আছিলে মোৰ ব্যাকৰণ
কমন ব্যাকরণ। সো গতিকে ছাত্র ছাত্রীসকল যদি আজিৰ ভিডিও ভাল লাগে তেন্তে এটা লাইক কৰিবা। সো আজিৰ কাৰণে মই ইমানতে সমাপ্ত কৰিলোঁ। ধন্যবাদ।